তোমাৰ এতিয়া স্কুলত পঢ়ি থকা ৰানিং ষ্টুডেণ্টৰ বাহিৰেও এক্স ষ্টুডেণ্টো বহুত আছে। যেতিয়া সেই ষ্টুডেণ্টখিনিয়ে গম পাব যে মহাশ মণ্ডল আৰু এই হেড ছাৰ তই আমাৰ ৰণত, হেড ছাৰে বৰ বেয়াকৈ আঘাতপ্ৰাপ্ত হ'ল। মোৰ কি কথা কোৱা হে? এইষাৰ কথা আলোচনা কৰাৰ আগতে মোৰ ষ্টুডেণ্টবিলাকে তোমাক গুৰা গুৰকে পিটিব। বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।